চেনেল ৱেলনেছ মিউজিয়ামলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো আজি যোনটো টপিক লৈ আহিছো এটো এটা বহুত ইম্পৰ্টেন্ট টপিক হয় আজি আমি কথা পাতিম হাৰ্ট এটেক বা ষ্ট্ৰোকৰ বিষয়ে ষ্ট্ৰোক কি কাৰণত হ'ব পাৰে বা হাৰ্ট এটেক কি কাৰণত হ'ব পাৰে হাৰ্ট এটেক হলে কেনেকৈ আমি গম পাব পাৰো বা কি সিম্পটমছ থাকে কি মানুহ থাকে বা কেনেকুৱা ধৰণৰ মানুহৰ কাৰণে যেটো হাৰ্ট এটেকৰ ৰিস্ক ফেক্টৰ হৈ যাব পাৰে আৰু হেতুক আমি কেনেকৈ প্ৰিভেন্ট কৰিব পাৰো তাৰ বিষয়ে আজি আমি আলোচনা কৰিম ঠিক আছে তেতিয়াহলে আপোনালোকে ভিডিওটো চাই থাকিব আৰু যদি মোৰ ভিডিওটো চাই আপোনালোকে ভাল পায় লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব যিবোৰ আৰ্টাৰিজে আপোনালোকৰ হাৰ্টলে অক্সিজেন আৰু খোৱা বস্তুবোৰ বা নিউট্ৰিয়েন্টছবোৰ ক্যাৰি কৰে আৰু সেই আৰ্টাৰিজ বিলাকৰ ভিতৰত যদি আপোনাৰ ব্লকেজ হয় ডিউ টু ডেপজিশন অফ ফ্যাট অৰ কোলেষ্ট্ৰল তেতিয়া সেই কন্ডিশনটোক আমি হাৰ্ট এটেক বুলি কওঁ যেতিয়া এই ফ্যাটি ডেপজিশনছবোৰ হ'বলৈ আৰম্ভ কৰে আপোনালোকৰ আৰ্টাৰিজত এটা পইণ্টৰ পিছত তাক plaque formation বুলি কয় এই plaque formation to যেতিয়া ফাটি যায় when this plaque ruptures it can cause certain clots in your arteries blocking the way through which the oxygen has been supplied তো এই condition to যেতিয়া হয় তেতিয়া আমি তাক heart attack বুলি কওঁ কথা পাতিম যে কি কাৰণৰ কাৰণে মানুহৰ হাৰ্ট এটেক হ'ব পাৰে না the most common cause of heart attack is CAD মানে coronary artery disease যাক আমি coronary heart disease CHD বুলিও কওঁ এটা কি হয় আপোনালোকৰ হাৰ্টত কিছুমান আৰ্টাৰিজ থাকে আৰু এই আৰ্টাৰিজ বিলাকে আপোনালোকৰ অক্সিজেন ৰিচ ব্লাডটো হাৰ্ট মাসলছৰে ক্যাৰি কৰে যেতিয়া আপোনাৰ এই আৰ্টাৰিজ বিলাকত ফ্যাট ডিপজিশন হয় বা কোলেষ্ট্ৰল ডিপজিশন হয় তেতিয়া তাত কিছুমান প্লেক হ'বলৈ আৰম্ভ কৰে এতিয়া ওভাৰ আ পিৰিয়ড অফ টাইম এই প্লেকছবোৰ গৈ পেলাই আপোনাৰ কিছুমান ৰাপচাৰ হৈ যায় ফাটি যায় আৰু এই ফাটি গ'লে তাত কিছুমান ব্লাড ক্লটছ হ'বলৈ আৰম্ভ কৰে যাৰ কাৰণে আপোনালোকৰ আৰ্টাৰিজবোৰ নেৰো হৈ যায় মানে আপোনাৰ এই আৰ্টাৰিজৰ যোনটো মানে স্পেচ হয় সেইটো কমি যায় যাৰ কাৰণে আপোনাৰ অক্সিজেন ফ্লোটো কমি আহে লাহে লাহে ডিউ টু ল্যাক অফ অক্সিজেন ইয়ৰ হাৰ্ট মাসলছ টেন্ডছ টু ডাই আৰু এই প্লেক ডিপজিশনটোক আমি কওঁ এথেৰস্ক্লেৰ'চিছ যেতিয়া আপোনালোকৰ আৰ্টাৰিজ বিলাকক এই প্লেক ডিপজিশনবোৰ হ'বলৈ আৰম্ভ কৰে তেতিয়া এই প্লেকটোৱে কি কৰে আপোনালোকৰ আৰ্টাৰিজ বিলাক নেৰো কৰি দিয়ে মানে একদম ক্ষীণ কৰি দিয়ে যাৰ কাৰণে আপোনালোকৰ এই যেটো অক্সিজেন ক্যাৰিং ব্লাড সেই ব্লাডটো আপোনালোকৰ হাৰ্ট মাসলছলৈ মানে নোজোৱা হৈ যায় বা ফ্লোটো কমি যায় যাৰ কাৰণে আপোনালোকৰ এনজাইনা হ'বলৈ আৰম্ভ কৰে এনজাইনা or angina pectoris is a form of a chest pain or discomfort that occurs when your heart muscles does not get enough oxygen. Now, not all heart attacks are due to coronary artery disease or atherosclerosis. Sometimes, if there is a heart attack in the absence of CAD or maybe because of some other conditions related to blood vessels or heart, tak ami myocardial infarction in the absence of coronary artery disease buli kau ba ami tak absence of obstructive coronary artery disease buli kau আমি কথা পাতিম যে কি কাৰণত মানুহৰ হাৰ্ট এটেক বা মায়োকাৰ্ডিয়াল ইনফাৰকশন হ'ব পাৰে এটা প্ৰথমতে হৈছে যাৰ মানুহৰ হাইপাৰটেনশন আছে যদি আপোনালোকৰ হাই বিপি বা হাইপাৰটেনশনৰ প্ৰবলেম আছে তেতিয়াও সেই মানুহখিনিৰ লাহে হাৰ্ট ডিজিজ বা কৰ'নাৰী ডিজিজ হোৱাৰ সম্ভাৱনাটো বাঢ়ি যায় তাৰ বাহিৰে যদি আপোনালোকৰ লিপিড প্ৰফাইলটো ডিৰেঞ্জড হয় যদি আপোনালোকৰ কোলেষ্ট্ৰল লেভেলছবোৰ জোখতকৈ বেছি হয় তেতিয়াও আপোনালোকৰ CAD হোৱাৰ চান্সেছ বা ৰিস্ক ফেক্টৰছটো বাঢ়ি যায় যদি আপোনালোকৰ যিকোনো বেলেগ মেটাবলিক কণ্ডিশনছ আছে ফৰ এক্সাম্পল সে ডায়াবেটিছ তেতিয়াও ইনসুলিন ৰেজিস্টেন্সৰ কাৰণে কিছুমান এনেকুৱা চেঞ্জেছ আমাৰ বডিত হয় যাৰ কাৰণে আপোনালোকৰ কোৰোনাৰী আৰ্টাৰী ডিজিজ বা CAD হোৱাৰ চান্সেছবোৰ বাঢ়ি যায় which can again result to heart attack যদি আপোনালোকে খুব বেছি আনহেলদি লাইফষ্টাইল ফলো কৰে যদি খুব বেছি হাইলি প্ৰসেস খাদ্য খায় বা খুব বেছি হাই ট্ৰান্স ফ্যাট খাদ্য খায় বা হাই সোডিয়াম যুক্ত খাদ্য খায় তেতিয়াও কিন্তু আপোনালোকৰ CAD হোৱা চান্সেছটো বাঢ়ি যায় which can again result in heart attack or myocardial infarction যদি আপোনালোকে একেবাৰে ফিজিক্যাল এক্টিভিটি নকৰে যদি আপোনালোকৰ ফিজিক্যাল এক্টিভিটি নীল হয় যদি আপোনালোকে অকল সেডেন্টাৰী এটা লাইফষ্টাইল ফলো কৰে য'ত আপোনালোকে একদম এক্সাৰসাইজ বা একো মুভমেন্ট নাথাকে তেতিয়াও কিন্তু আপোনালোকৰ হাৰ্ট এটেক বা হাৰ্ট ডিজিজ হোৱাৰ ৰিস্ক ফেক্টৰছবোৰ বাঢ়ি যাব
যদি আপোনালোকৰ স্মোকিং কৰাৰ হেবিট আছে, so if you are frequent smoker, even if you are a passive smoker, so passive smoker মানে আপুনি নিজে চাকে স্মোক নকৰে, but if you stay with a person who is an active smoker, then also along with the active smoker, আপুনি even if you are passive smoker, আপোনালোকৰ CAD হোৱাৰ risk factors বোৰ বাঢ়ি যায়। যদি আপোনালোকৰ মানে obesity আছে, if a person is highly obese, তেতিয়াও because of high fat percentage you are putting extra pressure on your heart, right? So that can also result in heart attack, right? Or even risk factors of cardiac arrest can increase, right? তাৰ বাহিৰে যদি আপোনালোকৰ alcohol consumption or habit আছে, that can also result in risk factors of developing cardiac arrest. Apart from that, age also plays a very important factor here. So দেখা গৈছে যে যিখিনি মতা মানুহৰ বয়স 45 years অতকে বেছি বা যিখিনি মাইকী মানুহৰ who are above 55 years of age, তেতিয়াও সেই মানুহখিনিৰো এটা ৰিস্ক ফেক্টৰ বাঢ়ি যায় টু ডেভেলপ কাৰ্ডিয়াক ডিজিজেছ। আপোনালোকৰ ফেমিলি হিষ্ট্ৰী আছে, সে ফৰ ইনষ্টেন্স যদি আপোনালোকৰ দেউতা মা বা ককা আইতা আজু ককা তেওঁলোকৰ যদি ধৰি লওক হাৰ্ট ডিজিজ বা হাৰ্ট এটেকৰ যদি হিষ্ট্ৰী আছে, তেতিয়াও কিন্তু আপোনালোকৰ হাৰ্ট এটেক হোৱা বা হাৰ্ট ডিজিজ হোৱাৰ ৰিস্ক ফেক্টৰ্ছবোৰ বাঢ়ি যায়। নেক্সট কথা পাতিম কি কি সিমটমস হ'ব পাৰে। যদি আপোনালোকৰ হাৰ্ট এটেক হৈছে তেতিয়াহ'লে আপোনালোকে কেনেকৈ গম পাব। সো কিছুমান মানুহৰ বহুত মাইল্ড সিমটমস থাকিব পাৰে, কিছুমান মানুহৰ বহুত সিভিয়াৰ সিমটমস থাকিব পাৰে। না সিমটমস কেন ইনক্লুড সে চেষ্ট পেইন, যদি আপোনালোকৰ বুকুখন একদম এনেকৈ হেঁচা মাৰি ধৰে বা ইফ ইউ কেন ফিল টাইটনেছ ইন ইয়ৰ চেষ্ট অৰ ইফ দেৰ ইজ পেইন অৰ স্কুইজিং, যদি আপোনালোকে উশাহ লোৱাত কষ্ট পাইছে, তো দেট কুড বি আ ৰিজন অৰ ওৱান প্ৰাইমেৰী সিমটম অফ ডেভেলপিং আ হাৰ্ট এটেক। চেষ্ট পেইনৰ বাহিৰে যদি আপোনালোকৰ সেই বিষটো ধৰি লওক ৰেডিয়েট কৰিছে, সে ফৰ ইনষ্টেন্স ফ্ৰম শোল্ডাৰ টু আৰ্ম, তাৰপিছত জজ বিলাক বিষাইছে, ধৰি লওক এইবিলাক বিষাবলৈ আৰম্ভ কৰে বা ডিঙি বিষাবলৈ আৰম্ভ কৰে বা হাতখন লৰাব নোৱাৰে, ফৰ ইনষ্টেন্স লেফ্ট চাইডটো যদি আপোনালোকে ছাডেনলি লৰাব নোৱাৰা হৈ যায়, চ' দেট কুড অলছ' মিন দেট ইউ আৰ এক্সপিৰিয়েঞ্চিং আ হাৰ্ট এটেক। তাৰ বাহিৰে খুব ভাগৰুৱা লাগিব পাৰে বা আপোনালোকে ঘপককৈ ঘামিবলৈ আৰম্ভ কৰিব পাৰে, লাইক ইউ মাইট ষ্টাৰ্ট গেটিং কোল্ড চুৱেটছ, চ' দেট কেন অলছ' মিন দেট ইউ আৰ এক্সপিৰিয়েঞ্চিং এন হাৰ্ট এটেক। তাৰ বাহিৰে যদি বমি বমি নিচিনা লাগিছে বা উশাহ লোৱাত কষ্ট পাইছে, চ' দিজ আৰ all different symptoms of developing a heart attack. চেষ্ট পেইনৰ বাহিৰে যদি আপোনালোকৰ সেই বিষটো ধৰি লওক ৰেডিয়েট কৰিছে, সে ফৰ ইনষ্টেন্স ফ্ৰম শোল্ডাৰ টু আৰ্ম, তাৰপিছত জজ বিলাক বিষাইছে, ধৰি লওক এইবিলাক বিষাবলৈ আৰম্ভ কৰে বা ডিঙি বিষাবলৈ আৰম্ভ কৰে বা হাতখন লৰাব নোৱাৰে, ফৰ ইনষ্টেন্স লেফ্ট চাইডটো যদি আপোনালোকে ছাডেনলি লৰাব নোৱাৰা হৈ যায়, চ' দেট কুড অলছ' মিন দেট ইউ আৰ এক্সপিৰিয়েঞ্চিং আ হাৰ্ট এটেক। তাৰ বাহিৰে খুব ভাগৰুৱা লাগিব পাৰে বা আপোনালোকে ঘপককৈ ঘামিবলৈ আৰম্ভ কৰিব পাৰে, লাইক ইউ মাইট ষ্টাৰ্ট গেটিং কোল্ড চুৱেটছ, চ' দেট কেন অলছ' মিন দেট ইউ আৰ এক্সপিৰিয়েঞ্চিং এন হাৰ্ট এটেক। তাৰ বাহিৰে যদি বমি বমি নিচিনা লাগিছে বা উশাহ লোৱাত কষ্ট পাইছে, চ' দিজ আৰ অল ডিফাৰেণ্ট চিমটমছ অফ ডেভেলপিং আ হাৰ্ট এটেক। এনেকুৱা দেখা গৈছে যে দে আৰ এক্সপিৰিয়েঞ্চিং এনজাইনা, তেওঁলোকৰ বুকু বিষাইছে বা উশাহ লোৱাত কষ্ট পাইছে, কিন্তু বহুতে বেলেগ কিবা ৰিজন বুলি পেলাই এইটো ডিছমিছ কৰি দিয়ে, লাইক চাম পিপল মাইট থিংক ইটছ এ গেছ ইছ্যু, চাম পিপল মাইট থিংক ইটছ জাষ্ট এ মাছল ক্ৰেম্প অৰ মাছল স্পেজম। তো এনেকুৱা ধৰণৰ বহুত মানুহৰ লক্ষণ থাকে, কিন্তু তেওঁলোকে এই কথাটো ডিছমিছ কৰি দিয়ে। বহুত মানুহ এনেকুৱাও দেখা গৈছে যে দে মাইট নট এক্সপিৰিয়েঞ্চ any prior symptoms, but suddenly they might experience a pain on their chest, like suddenly a shooting pain or a very pinprick sensation experience কৰিব পাৰে। তো যদি আপোনালোকে তেনেকুৱা কিবা এক্সপিৰিয়েঞ্চ কৰিছে, so please do not take it lightly, I would say. আপোনালোকে at least এখন ECG কৰাব, right, so that you can at least যদি আপোনালোকৰ কিবা ৰিস্ক ফেক্টৰ্ছ আছে সেইটো আপোনালোকে ডিছমিছ কৰিব পাৰে। Next, we're going to talk about certain ways in which we can prevent like having a heart attack. So first of all, it's very important that you have a healthy diet follow kore. So make sure that you eat healthy, eat lots and lots of fiber. Jite apnaloke fiber khabo, jite apnalokor a bad cholesterol po body pa ulabo, right? The fiber is a very good source of antioxidants. Jimblake apnalokor inflammations po kom kore, free radicals po maribole hohai kore. So add lots and lots of vegetables, jo soluble fiber thake, whole grains add koribo, jo like oats, whole grains like whole wheat, brown rice, quinoa, oatmeal, এনেকুৱা ধৰণৰ বস্তুবোৰ এড কৰিব য'ত ইনসoluble ফাইবাৰ থাকে। সো soluble and insoluble fiber both will help to lower down the risk factors of your lipid profile, যেনেকৈ ধৰি লওক cholesterol levels বোৰ কমাব,
eventually আপোনালোকৰ heart attack হোৱাৰ risk factors বিলাকো কমাব second most important thing is exercising so it's very important that you keep yourself active দিনটোত at least take 30 minutes out of of your time so that you can exercise or just go for a walk probably so that you are more physically active যিমান বেছি physically active থাকিব সিমানে আপোনালোকৰ fat percentage টো কমিব আৰু যিমানে fat কমিব সিমানে আপোনালোকৰ heart disease বা heart attack হোৱাৰ risk factors বিলাকো কমি আহে যদি আপোনালোকে frequent smoking কৰে if you are a frequent smoker definitely there's one important thing that you should look into it কাৰণ যিমানে বেছি smoke কৰিব there has been different research which shows that smoking is actually directly related to having a heart attack so এইকাৰণে যিমান পাৰে সিমান smoking avoid কৰিবলৈ চেষ্টা কৰিব if you are a passive smoker then definitely don't stay with the person who is an active smoker I would say right alcohol consumption can actually result in not just heart attack but also hypoglycemia so he karone jodi apnaloke already diabetic hoy dita holo definitely alcohol consumption is a total no but still jodi apnaloke alcohol consume kore don't make it too frequently karan jimane beshi alcohol consumption rakhibo himane beshi apnaloke heart disease ba heart attack hoy risk factors bu bahi ahibo তাৰ বাহিৰে যদি আপোনালোকৰ অলৰেডি আপোনালোকে হাইপাৰটেনসিভ হয় তেতিয়া হলে আপোনালোকে সোডিয়াম ইনটেক টু কমাই দিব ট্ৰাই টু হ্যাভ এট লিষ্ট লেস দেন 1 টিস্পুন মানে 5 গ্ৰাম অফ সল্ট ফৰ দ্য এন্টায়াৰ ডে যিমান পাৰে কিমান প্ৰসেসড এন্ড হাইলি ৰিফাইন্ড খানাবোৰ এভয়েড কৰিব which might have a lot of trans fat and sodium into it সদায় লেবেল পঢ়িব যিকোনো বস্তু কিনাৰ আগতে সদায় লেবেল পঢ়িব যদি তাত সোডিয়াম যদি 2500 কৈ বেছি থাকে তেতিয়া হলে that is something you should completely avoid if you are hypertensive তাৰ বাহিৰেও যিমান পাৰে কিমান এক্সট্ৰা জিমলাকত নিমখ থাকে সেইবোৰ বস্তু নাখাব যেনেকৈ stress now stress is one of the major reasons jar karone manhua heart attack hobo pare he karone stress management is equally important karon jeti apnalokor stress levels bu bahi jay homane apnalokor stress hormone tu bahi ahe ei stress hormone jaga me cortisols boli cortisols can actually result in disruption in your hormonal system jar karone apnalokor bahut dhornor bemar hua dekha goise including diabetes tar bahio jodi already apnaloke hypertensive hoy aru jodi apnaloke stress levels high thake teta hole definitely apnalokor heart disease ba heart attack hoar risk factors বাহি আহে তো যদি আপোনালোকে ভাবিছে যে আপুনি বহুত খুব বেছি স্ট্ৰেসড আউট হৈ গৈছে টেক সাম টাইম আউট ফৰ yourself ডেভেলপ আ হবি কিছুমান ব্রিদিং প্র্যাকটিসেস থাকে যিবোৰ কৰিলে আপোনালোকৰ স্ট্ৰেস লেভেলছবোৰ কমাত সহায় হয় তো এনেকুৱা ধৰণৰ কিছুমান প্র্যাকটিসেস ডেভেলপ কৰক নিজে ভাল পোৱা কাম কৰিবলৈ চেষ্টা কৰক যাতে আপোনালোকৰ সেই মি টাইমটো আপোনালোকে নিজক দিব পাৰে যাৰ কাৰণে আপোনালোকৰ স্ট্ৰেস লেভেলছবোৰ কমাত সহায় কৰে আজি ভিডিওটো আজি তেতিয়াহলে ইয়াতে সামৰিছো আশা কৰো আপোনালোকে মোৰ ভিডিওটো চাই ভাল পালে হাৰ্ট এটেক হোৱা বহুত ৰিজনস থাকে কিন্তু যদি আপোনালোকে টাইমলি প্ৰিকশনস লয় বা টাইমলি আপোনালোকে যদি প্ৰিভেন্টিভ মেজাৰ্স বোৰ লয় ডেফিনেটলি আপোনালোকে সেই ষ্টেজটোৰ পৰা আপোনালোকে নিজক বচাই নিব পাৰিব সো যদি আপোনালোকে মোৰ ভিডিওটো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব নমস্কাৰ